পত্নী হ'ল আৰক্ষী, সেইবাবেই ডন হ'ল তেওঁৰ স্বামী। আমি ক'ব বিচাৰিছো বজালি আৰক্ষীৰ আখ্যানৰ কথা। আপোনালোকে জানে যে গায়ত্ৰী সোণোৱালেই হওক বা তেওঁৰ স্বামী ববী সিঙেই হওক বা আন চাৰিজন আৰক্ষীয়ে হওক, তেওঁলোক যে জালত পৰিছে, আৰক্ষী আৰু আৰক্ষীৰ কৰ্মী, এই আটাইবোৰ জালত পৰাৰ এই সমগ্ৰ প্ৰক্ৰিয়াত কিন্তু অতি ভয়ংকৰ এটা চক্ৰ সন্মুখলৈ আহিছে। আৰক্ষী নহয়, এওঁলোকৰ টকাৰ খক। এওঁলোকে সমাজৰ বাবে কাম কৰিবলৈ ওলাই অহা নাই, এওঁলোকৰ হৈছে টকাৰ খক। টকাৰ খকৰ বাবে এওঁলোক ওলাই আহিছে। গোটেই একখানটো শুনিলে আপোনাৰ গাৰ নোম শিয়ৰি উঠিব। ইমান ভয়ংকৰ, ইমান নিৰ্লজ্জ, ইমান টকাৰ খকুৱা এইবোৰ মানুহনে? কি কি হৈছিল আমি ক'ব বিচাৰিছোঁ। গায়ত্ৰী সোণোৱালৰ আখ্যান, ববী সিঙৰ আখ্যান, যিজন ৰবিউল ইছলাম, যিজনক কৰায়ত্ব কৰি এই সমগ্ৰ নাটকৰ ৰচনা কৰা হ'ল, এই সকলো ঘটনাৰ প্ৰেক্ষাপট ইতিমধ্যে আপোনালোকে গম পাইছে। কিন্তু আমি এনেকুৱা কিছুমান কথা ক'ম যি কথাৰ পৰা আপুনি গম পাব, অনুমান কৰিব পাৰিব যে আৰক্ষীৰ বাহিৰত থাকিও পৰিয়ালৰ এজন সদস্য আৰক্ষীৰ হোৱাৰ সুবাদতেই কেনেধৰণে একাংশই লাভালাভবোৰ লৈ আহিছে। পত্নী আৰক্ষী হোৱাৰ বাবে স্বামীয়ে নিজকে কেনেধৰণে এনকাউণ্টাৰ স্পেচিয়েলিষ্ট বুলি পৰিচয় দিছিল আৰু তাৰপাছত 2.5 কোটি টকা দাবী কৰিছিল, আৰু সেইগৰাকী ববী সিং, গায়ত্ৰী সোণোৱালৰ স্বামী, নিজকে যিগৰাকী এনকাউণ্টাৰ স্পেচিয়েলিষ্ট হিচাপে পৰিচয় দিছিল, কেৱল এই ঘটনাটোৱে সংঘটিত কৰা নাই, ৰবিউল ইছলামকেই এনকাউণ্টাৰ কৰিবলৈ বা এনকাউণ্টাৰ কৰিম বুলি ভাবুকি দিয়া ঘটনাই প্ৰথম নহয়। ইয়াৰ পূৰ্বে 2019 চনত গুৱাহাটীৰ খানাপাৰাৰ পশু চিকিৎসা মহাবিদ্যালয়ৰ এজন কনিষ্ঠ চিকিৎসকক প্ৰহাৰ কৰিছিল, তাৰপাছত দিছপুৰ আৰক্ষী থানাত গোচৰো ৰুজু হৈছিল, আৰু সেই সময়তেই তেওঁৰ বিৰুদ্ধে, ববী সিঙৰ বিৰুদ্ধে পশু চিকিৎসকে প্ৰতিবাদী কাৰ্যসূচীও ৰূপায়ণ কৰিছিল। মানে বছৰ বছৰ ধৰি এওঁলোকে এই সাম্ৰাজ্য চলাই আহিছে, দুষ্ট চক্ৰৰ সাম্ৰাজ্য। আৰু এই দুষ্ট চক্ৰৰ সাম্ৰাজ্যখন ইমান দিনে কেৱল সুকলমে চলি আহিছিল, কোনো বাধা দিওঁতা নাছিল, কাৰণ এওঁলোকৰ ঘৰৰ পৰিয়ালৰ সদস্যই হৈছে আইন ৰক্ষক, অৰ্থাৎ ববী সিঙৰ পত্নীয়ে হৈছে আইন ৰক্ষক, তাকো এডিচনেল ছুপাৰিণ্টেণ্ডেণ্ট অফ পুলিচ, অতিৰিক্ত আৰক্ষী অধীক্ষক, সিমান ওপৰৰ পৰ্যায়ৰ আৰক্ষী। স্বাভাৱিকতে সেই দমতেই দমদাৰ হৈ এনেধৰণৰ নষ্ট চৰিত্ৰৰ হৈ পৰিলে এগৰাকী ববী সিং, আৰু তেনেধৰণেই নিজৰ ভিতৰৰ ৰাক্ষসটোক বাহিৰলৈ ওলাই আনিলে আৰু বাহিৰত এজন জাগ্ৰত ৰাক্ষস হৈ পৰিলে এগৰাকী ববী সিং। আমি ক'ব বিচাৰিছোঁ গোটেই কাহিনীটো আপোনালোকক। আপোনালোকে জানে যে ৰবিউল ইছলাম আৰু ৰবিউল ইছলামৰ ঘৰত অভিযান চলিছিল, সেয়া আছিল 16 আগষ্টৰ নিশাৰ ঘটনা, প্ৰায় 1:30 বাজিছিল। হঠাৎ আৰক্ষীৰ এটা বৃহৎ দল গৈ তাত উপস্থিত হ'ল আৰু সেইগৰাকী ৰবিউল ইছলামৰ ঘৰত তালাচী চলাবলৈ ধৰিলে। ৰবিউল ইছলামৰ মোবাইল ফোন, পাছপৰ্ট সকলো জব্দ কৰিলে, তথ্য পাতি জব্দ কৰিলে আৰু অভিযোগ আনিলে যে ড্ৰাগছৰ বেহা চলাই ৰবিউল ইছলামে আৰু তেওঁৰ লগত বহুত টকা লুকুৱাই থোৱা আছে তেওঁৰ ঘৰত। সেইবোৰ অভিযোগ আনি লগে লগেই ভৱানীপুৰ থানালৈ লৈ আনিলে ৰবিউল ইছলামক আৰু ভৱানীপুৰ আৰক্ষী থানাত জেৰা চলোৱা হ'ল। তাৰপাছত পিছদিনাখন দুপৰীয়া 12 বজাত SP সিদ্ধাৰ্থ বুঢ়াগোহাঁইৰ চৰকাৰী আৱাসলৈ লৈ যোৱা হ'ল, তাতো জেৰা চলোৱা। সেই সময়ছোৱাত কি কি হ'ল এইবাৰ আমি ক'ব বিচাৰিছোঁ। সেই সময়ছোৱাত গায়ত্ৰী সোণোৱাল হঠাৎ আৱিৰ্ভাৱ হ'ল তাত, গায়ত্ৰী সোণোৱালৰ। গায়ত্ৰী সোণোৱালে ধন দাবী কৰিলে এইগৰাকী ৰবিউল ইছলামক, মানে টকা খোৱাৰ যিটো প্ৰক্ৰিয়া আৰম্ভ হৈ গ'ল। ৰবিউল ইছলাম পেছাত এজন বিভিন্ন ধৰণৰ ব্যৱসায়ী, কামৰ বাবে এওঁলোকৰ সৈতে হয়তো আগৰ পৰাই সম্পৰ্ক আছিল। ৰবিউল ইছলামে চুপাৰী ব্যৱসায় কৰে আৰু চুপাৰী ব্যৱসায় দীৰ্ঘদিনৰ পৰা হয়তো চলাই আহিছিল, কিন্তু চুপাৰী ব্যৱসায়ী এজনৰ ঘৰত ড্ৰাগছ আৰু টকা বিচাৰি গ'ল। তাৰপাছত সোণৰ বিস্কুটৰ প্ৰসংগ আহিল, সোণৰ বিস্কুটো হেনো আছে ৰবিউল ইছলামৰ ঘৰত, এইবোৰ অভিযোগ উত্থাপন হ'ল। তাৰপিছত ৰবিউল ইছলামৰ ওপৰত মানসিক অত্যাচাৰ চলিবলৈ ধৰিলে। যদি সকলো কাম আইনৰ গণ্ডিত থাকি জেৰা চলিলেহেঁতেন তেতিয়া ক'বলগা হয়তো একো নাছিল যে ৰবিউল ইছলামক সন্দেহবশতঃ কৰায়ত্ব কৰিছে, খুদপোষ কৰিছে, তাত হয়তো ৰবিউল ইছলামৰ ক'ৰবাত কিবা বেয়া কাম থাকিব পাৰে, সেইবোৰৰ তদন্ত চলাই আছে। কিন্তু সেইটো নহ'ল। প্ৰথম দিনটোৰ পৰাই আৰক্ষীৰ আটাইকেইগৰাকী বিষয়াৰ মূল লক্ষ্য আছিল ৰবিউল ইছলামৰ পৰা টকা সৰকোৱা, টকা সৰকাই জেপ ডাঙৰ কৰা বা গধুৰ কৰা, তাৰপাছত ৰবিউল ইছলামক হয়তো টকাখিনি খোৱাৰ পাছত এৰি দিয়া, এইটোৱেই লক্ষ্য আছিল। তেওঁলোকৰ কোনো আইন ৰক্ষকৰ দায়িত্ব নাছিল সেই সময়ত, তেওঁলোকৰ কোনো সামাজিক
সমাজক নিকা করার ভাবমূর্তি সেই সময় নাছিল। রবিউল ইসলামক প্রথমে 16 আগস্ট নিশা 1:30 বজাত ঘরের পর চুচুরাই আনিলে। রবিউল ইসলামে এজাহার পাছত দিছে, সেই এজাহারত উল্লেখ করা অনুসরি চুচুরাই আনি পেলাই রবিউল ইসলামক ভবানীপুর থানালে লৈ গল। আর ভবানীপুর থানাত রখার পিছত পিছদিনাখন আরক্ষী অধীক্ষক সিদ্ধার্থ বুঢ়াগোহাঁইর সরকারি বাসগৃহত লৈ যাওয়া হল। আর তারপর 80খন সোনার বিস্কুটের প্রসঙ্গ আহিল। এইগৰাকী গায়ত্রী সোণোৱালৰ আবির্ভাব হল। গায়ত্রী সোণোৱালে কলে যে 80খন সোণৰ বিস্কুট আছে এইগৰাকী রবিউল ইসলামৰ ঘৰত। প্ৰথমে হল ড্ৰাগছৰ কথা, এতিয়া আহিল আকৌ সোণৰ বিস্কুটৰ কথা। তাৰপিছত ডিএসপি পুষ্কল গগৈ বোলা জানো ইয়াত শিৰোনামত আহিল। তেওঁৰ বিৰুদ্ধেও যিহেতু এজাহাৰ উল্লেখ কৰা হৈছে, এজাহাৰত তেওঁৰ নামটো পুষ্কল গগৈও মাৰধৰ কৰিলে, গায়ত্রী সোণোৱালেও মাৰধৰ কৰিলে আৰু 2.5 কোটি টকা দাবী কৰিলে। যিটো কথা রবিউল ইসলামে এজাহাৰত উল্লেখ কৰিছে যে 2.5 কোটি টকা দাবী কৰা হল, যে 2.5 কোটি টকা দে নহলে তোক আমি এনকাউণ্টাৰ কৰিম। আর সেই সময়তেই এইগৰাকী গায়ত্রী সোণোৱালের স্বামীর আবির্ভাব ঘটিল, নাম ববি সিং। ববি সিঙে হিন্দিতে কিছু কথা কবলে ধরলে, এটা নির্জন ঠাইলৈ লৈ গল গাড়িত, আর তারপর পিছে পিছে এখন ব্যক্তিগত গাড়ীৰে আহিছিল ববি সিং। আর ববি সিঙে আহি হিন্দিত কথা বতরা কলে। তেওঁ কলে যে মই রাজ্যের আরক্ষী সঞ্চালক প্রধানের নির্দেশত আহিছো, অর্থাৎ ডিজিপির নির্দেশত তেওঁ তালৈ গৈছে আর এনকাউন্টার করা হব। যদি এনকাউন্টার করব নালাগে তয়ো মোক টকা দে, মানে সকলোকে টকা লাগে, এইবোৰ আৰক্ষী, আনকি যিজন আৰক্ষী নহয় পত্নীহে আৰক্ষী, সেইজনৰো আবিৰ্ভাৱ ঘটিল আৰু সেইজনকো নিয়োগ কৰা হ'ল এনেধৰণৰ কামত, অৰ্থাৎ টকা বুটলাৰ কামত। তেওঁ 2.5 কোটি টকা দাবী কৰিলে, যদি এনকাউণ্টাৰ কৰিব নালাগে 2.5 কোটি টকা দিব লাগিব। আমি থুলমূলকৈ গোটেইখিনি বৰ্ণনা দিছোঁ, এজাহাৰত বহুতখিনি কথা আছে, বিৱৰণী বহুত আছে, চি আই ডিয়ে সেইখিনি তদন্ত চলাই আছে। ইতিমধ্যে 4জন আৰক্ষীক জালত পেলাবলৈ সক্ষম হৈছে, গায়ত্রী সোণোৱাল ববি সিঙকো আৰক্ষীয়ে চি আই ডিয়ে কৰায়ত্ব কৰিছে। কিন্তু আমি থুলমূলকৈ এবাৰ আপোনালোকক বুজাবলৈ চেষ্টা কৰিছোঁ যে টকাৰ খক এওঁলোকৰ কিমান বেছি হৈছিল। এনকাউণ্টাৰ স্পেচিয়েলিষ্ট বুলি এইগৰাকী ববি সিঙে নিজকে পৰিচয় দিছিল, গায়ত্রী সোণোৱালৰ স্বামী, যিজন প্ৰকৃততে আৰক্ষী নহয়, আৰক্ষীৰ সৈতে তেওঁৰ লেনা দেনা নাই, তেওঁৰ পত্নীহে আৰক্ষী। আৰু তাৰপাছত এইগৰাকী ববি সিঙে কলে যে মোক যদি 2 কোটি টকা নিদিয় তেনেহ'লে তোক মই এনকাউণ্টাৰ কৰি দিম, কাৰণ ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধানে মোক ইয়ালৈ পঠিয়াইছে তোক এনকাউণ্টাৰ কৰিবলৈ, আৰু মই এনকাউণ্টাৰ নকৰোঁ যদি মোক তই মোক টকা দিয়। তাৰপাছত তেওঁ কলে টকা, হয়তো মৃত্যুৰ ভয়ৰ লগে লগে রবিউল ইসলামে কলে যে মই টকা দিম, টকা দিম বুলি কৈ তাৰপৰা তেওঁক লৈ যোৱা হ'ল টকা দিম বুলি কোৱাৰ লগে লগে। তাৰপাছত পিছদিনাখনৰ ঘটনা, টকা দিব নোৱাৰিলে ভগ্নীক আনকি ফোন কৰিলে এইগৰাকী গায়ত্রী সোণোৱালে, লগতে পৰিয়ালৰ আন সদস্যক ফোন কৰিলে, টকা লাগে টকা লাগে কেৱল টকা লাগে। তাৰপিছত ভগ্নীক ফোন কৰাৰ পাছত ভনী জোঁৱাইক উপস্থিত হ'ল, এইগৰাকী রবিউল ইসলামৰ ভনী জোঁৱাইক উপস্থিত হোৱাৰ পাছত আকৌ মিছা গোচৰৰ প্ৰসংগ আহিল, যে আমুকটো মিছা গোচৰ লগাই দিম, তামুকটো মিছা গোচৰ লগাই দিম। আৰু যিবোৰ জব্দ কৰা হৈছিল, পাছপোৰ্ট, মোবাইল, পাছবুক, এইবোৰ সকলো মোকলাই দিয়াৰ নামত অতিৰিক্ত 5 লাখ টকা দাবী কৰিলে, আকৌ টকা লাগে। লগতে এইটো কথাও কলে যে মোৰ নামত এখন ইনোভা গাড়ী কিনি দে। গায়ত্রী সোণোৱালে কলে ভনী জোঁৱাইকক, রবিউল ইসলামৰ ভনী জোঁৱাইকক, প্ৰথমে ভনীয়েকক ফোনযোগে 2.5 কোটি টকা দাবী কৰিছিল, 2.5 কোটি টকা নিদিওঁ বুলি কলে ভনীয়েকে। তাৰপিছত কলে যে 10 লাখ টকা মোক কেছ লাগিব আমাক, আৰু 10 লাখ টকা কেছ দে, বাকীখিনি চেকত দিলেই হ'ব। অৱশ্যে 10 লাখ টকা এওঁলোকক কেছত দিয়া হ'ল, কেছ 10 লাখ টকা, নগদ 10 লাখ টকা রবিউলৰ পৰা জব্দ ল'লে এওঁলোকে নিজৰ পকেটত সোমোৱাবলৈ। এই গোটেই গেংটোৱে দেই, ইয়াত বহুতৰ নাম আছে, এজাহাৰত উল্লেখ কৰা অনুসৰি গায়ত্রী সোণোৱাল, ববি সিং, পুষ্কল গগৈ, আন কেইবাজনো আৰক্ষীৰ নাম আছে, আপোনালোকে জানে আৰক্ষীকেইজনৰ নাম, যিকেইজনক চি আই ডিয়ে কৰায়ত্ব কৰিছে। আৰু তাৰপৰা নগদ 10 লাখ টকা তেওঁলোকে সৰকাৰ আনিলেগৈ ঘৰতকৈ। রবিউলৰ মাকৰ পৰা নগদ 10 লাখ টকা ল'লে, আৰু উপায়ন্তৰ হৈ রবিউলৰ মাকে যিহেতু প্ৰত্যেকক এনকাউণ্টাৰৰ প্ৰসংগ আহিল, মাৰি পেলাব বুলি ভয় কৰিলে, নগদ 10 লাখ টকা দিলে আৰু বাকীখিনি চেকত দিলে, 21খন চেক লিখিলে SBI আৰু HDFC বেংকৰ, 21খন চেক সংগ্ৰহ কৰিলে এওঁলোকে, আৰু তাত ধনৰ পৰিমাণটো লিখি আনিলে। আৰু তাৰপিছত তেওঁলোক গুচি আহিল, কিন্তু সম্পূৰ্ণ সেই 2 কোটি টকা তেওঁলোকৰ হিচাপত এতিয়াও হোৱা নাছিল, এতিয়াও বহুখিনি বাকী আছিল। তাৰপিছত এইগৰাকী গায়ত্রী সোণোৱালৰ ক'ৰবালৈ ট্ৰান্সফাৰ হ'ল। তাৰপাছত মন্য নাম লৈ বিভিন্নজনৰ পৰা ফোন কল আহিল যে পইচাখিনি তহঁতি দিব লগা আছে, এতিয়া তহঁতি আৰক্ষী অধীক্ষক সিদ্ধাৰ্থ বুঢ়াগোহাঁইৰ কাষত গৈ 1 কোটি টকা দিয়া। মুঠতে বিভিন্ন ধৰণৰ মানসিক প্ৰেছাৰ, মানসিক প্ৰভাৱ খটোৱা হ'ল, এওঁলোকক মানসিক হাৰাশাস্তি দিয়া হ'ল, মুঠতে জীয়াই জীয়াই এওঁলোকক মৃত্যুমুখলৈ ঠেলি দিয়া হ'ল। আৰক্ষী কিমান তললৈ যাব পাৰে এই ঘটনাটোৱে প্ৰমাণ কৰিছে। সেয়া মই মাত্ৰ থুলমূল এটা আপোনালোকৰ সন্মুখত বৰ্ণনা আগবঢ়ালোঁ, যে এওঁলোকে টকাৰ বাবে, এবাৰ টকা লাগে, এবাৰ গাড়ী লাগে, এবাৰ মিছা গোচৰ প্ৰসংগ আহে, মাৰধৰ কৰিছে এজন ব্যক্তিক, কেৱল টকা লাগে।
সেই ব্যক্তিজনে যি অপরাধী নকৰক কিয় তেওঁ এই সমগ্র প্রক্রিয়াত স্বাভাবিকতে তেওঁ ভুক্তভোগী আছিল রবিউল ইসলাম সেয়ে এজাহত সেইখানি কথা কৈছে আৰু পৰিয়ালৰ লোকেও এইখানি কথা উল্লেখ কৰিছে টকাৰ খকত বন্দী হৈ এজন ব্যক্তিৰ ওপৰত এনেধৰণে অত্যাচাৰ চলোৱা হ'ল আৰু আৰক্ষীৰ গুপ্তেই এতিয়া আৰক্ষীৰ ওপৰতেই দাগ লগোৱাইছে এই আৰক্ষীবোৰে যিবোৰ আৰক্ষীয়ে এনে অপকৰ্ম কৰিছে ইমান আৰক্ষীৰ অপকৰ্ম বৃদ্ধি পাবলৈ ধৰিছে টকাৰ খকে এওঁলোকৰ মূৰত ধৰিছে যাৰ বাবে গুৰুগোসাঁই নমনা হৈছে কাকোকে নমনা হৈছে যাকে তাকে যেতে তেতে যি তি কৰি দিব পাৰে আৰু এইগৰাকী গায়ত্ৰী সোণোৱাল তেওঁৰ স্বামীকো কেনেধৰণে জড়িত কৰোৱাই লৈছিল আপোনালোকে গম পালে যিজন স্বামীয়ে উঠি ৰজা বহি ৰজা হৈ পৰিছিল পত্নী আৰক্ষী হোৱাৰ বাবে গুৱাহাটীৰ খানাপাৰাত 2019 চনত মাৰপিটৰ ঘটনা আৰু এইবাৰতো সকলো সীমা চেৰাই এজন ব্যক্তিক এনকাউণ্টাৰ কৰিম বুলিয়েই কৈছিল আৰু 20 টকা নিদিলে এনকাউণ্টাৰ কৰি দিমেই বুলি ভাবুকি দিছিল তেনেধৰণৰ এজন ব্যক্তি এতিয়া CID সমগ্ৰ তদন্তৰ প্ৰক্ৰিয়া অতি সঠিকভাৱে আগবাঢ়ক সেইটোৱে আমি কামনা কৰিছোঁ আৰু অতি শীঘ্ৰে ইয়াৰ আঁৰত থকা প্ৰতিটো তথ্য উদঘাটন হওক সেইটোৱে আমি প্ৰাৰ্থনা কৰিছোঁ ধন্যবাদ জনাইছোঁ নমস্কাৰ